আপোনালোকক চৰকাৰৰ তৰফৰ পৰা দিয়া হ'ব 25,000 টকাকৈ একেবাৰে বিনামূলীয়াকৈ। আপোনালোক সকলোৱে পাব 25,000 টকা। কিন্তু বন্ধু বান্ধৱীসকল কেনেকৈ লাভ কৰিব এই 25,000 টকা মই আজি ইয়াৰ বিষয়ে ক'ম। গতিকে বন্ধু বান্ধৱীসকল মই শ্ৰী পাণ্ডু গৈ আপোনালোকে চাই আছে টিকে মাইন, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধুসকল আপোনালোক সকলোকে 25,000 টকাকৈ দিয়া হ'ব চৰকাৰৰ তৰফৰ পৰা। যিসকলে নেকি খেতি কৰে কৃষকসকলক দিয়া হ'ব 25,000 টকা। আপোনালোকে হয়তো গম পায় যে কেইমাহমানৰ আগৰ পৰা এটা নতুনকৈ স্কিম আৰম্ভ কৰিছিলে প্ৰত্যেকজন কৃষকে প্ৰত্যেক মাহে 2,000 টকাকৈ দিয়াৰ। কিন্তু বন্ধু বান্ধৱীসকল দুই এবাৰ কৃষকসকলে 2,000 টকাকৈ পালে, কিন্তু তাৰ পাছত 2,000 টকা কোনো ধৰণৰ নাম গুণ নাই। কিন্তু বৰ্তমান আকৌ এটা স্কিম উলিয়াইছে 25,000 টকাৰ মাত্ৰ এবাৰেই দিব প্ৰত্যেকজন কৃষককে। গতিকে ইতিমধ্যে ইয়াৰ সম্পূৰ্ণ কামসমূহ চলি আছে, সকলোবোৰ ফৰ্ম ফিলাপৰ কাম চলি আছে। গতিকে আপোনালোকে আপোনালোকৰ স্থানীয় যিজন নেকি মেম্বাৰ তেওঁৰ লগত খবৰ কৰক। আপোনালোকে 25,000 টকাৰ যিটো নেকি এই ফৰ্ম ফিলাপ আহি আছে সেইটো ফৰ্ম ফিলাপ কৰক, আৰু আপুনি এজন কৃষক যদি হয় তেনেহ'লে 25,000 টকা লাভ কৰক। গতিকে বন্ধুসকল আমাৰ সমাজত কিন্তু এনে যিমানবোৰ নেকি সাহাৰ্য চৰকাৰৰ ফালৰ পৰা আহে সকলোবোৰ সাহাৰ্য কিন্তু কৃষকসকলে নাপায়, পাই যায় আমাৰ সমাজৰ যিমানবোৰ নেকি ধনী আৰু মধ্যবিত্ত মানুহসকল, আৰু যিবোৰ নেকি দুখীয়া মানুহ থাকে সেইবোৰে তেনেকৈ থাকি যায়। গতিকে বন্ধু বান্ধৱীসকল চৰকাৰে আগবঢ়োৱা যিমানবোৰ নেকি সাহাৰ্য আছে সেই সাহাৰ্যসমূহ আপোনালোকে এৰি নিদিব, দৰকাৰ হ'লে এটকাই হওক। গতিকে এতিয়াই যাওক আপোনালোকৰ ওচৰৰ যি নেকি গাঁও বুঢ়া আছে বা আপোনাৰ যি নেকি মেম্বাৰ আছে তেওঁৰ ওচৰলৈ যাওক, আৰু ইয়াৰ ওপৰত আপুনি সবিশেষ তথ্য লৈ আপুনি ফৰ্ম ফিলাপ কৰি 25,000 টকা লাভ কৰক। গতিকে বন্ধুসকল আজিলৈ ইমানে, যদি ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব, যিসকলে মোৰ ওপৰত প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।